ফেলে পুরা কাপড় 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 কাপড়ে ফেলে কাপড়ে ফেলে কাপড়, তারপর আকো এফালে কাপড় চাই চাটার উপর, এইখানে সময় হতে লো, তারপর ওলাম আর লাহে গে। হাই গাইজ, স্বাগতম জানাইছো। আৰু ফাইনেলি আমাৰ ঘৰত যে কইনা ভাত খুৱাইছিলোঁ, সেই কইনাজনী আজি ভাত খোৱা আছে আৰু আমি তালৈকে যাম। এতিয়া একদম মূৰ চুৰ পৰা ধুই লৈছোঁ, আচলতে বিয়া বিয়া লাগি গৈছে আজিৰ পৰা। তাৰপিছত আপোনালোকক দেখাই থাকিম তাত ভাত খোৱা কিমানখিনি কি পাৰোঁ। আৰু এতিয়া মই একদম মানে কাম বন কৰি, আজি বেটা মা দুইটাই স্কুলৰ পৰা আহিলে, অহাৰ পিছত আৰু এতিয়া কাপোৰ কানিবিলাক সামৰি লওঁ, তাৰপিছত লাহেকৈ যাম আৰু অকণমান সোনকালে যাব লাগিব যিহেতু। তো সেইকাৰণে পটাপট কামবিলাক কৰি আজৰি হৈ লওঁ আৰু আশা কৰোঁ সকলোৰে ভাল, আমাৰো বাৰু ভাল বুলি ক'ব লাগিব। তাৰপিছত আপোনালোকে ভিডিঅ'টো চাব সম্পূৰ্ণকৈ, আৰু আগৰ ভিডিঅ'বিলাক যেনেকৈ চাইছে ভিডিঅ'টোও চাব। আৰু তেনেধৰণে বলক আজি ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিওঁ। এইফালে পুৰা এতিয়া পেণ্ডেলৰ কাম চলি আছে, সম্পূৰ্ণ হোৱাগৈ নাই আৰু, আন্ধাৰ আন্ধাৰ হৈ যাদিছে না, তথাপিতো অকণমান দেখাই দিছোঁ। এতিয়া ভাজি আছোঁ, এতিয়া চব বিয়া ঘৰ আৰু এইফালে নব দুইজনে মিলি ভাজি আছোঁ। কেমেৰামেন চুমু কেমেৰাত তই নবৌ বেছিকৈ হাঁহি এটা মাৰি দিয়া, ধুনীয়াকৈ বিয়া গজাত ধুনীয়াকৈ উলিয়াই দিয়া। আৰু এইফালে বনাই আছো মাহঁতে এতিয়া খানা। আখিয়া চোৰ দিগদে হঞ্জু খুশিয়া तेरी बन जाना आज तो सजना दे, खुशियां दा चढ़िया आज बेला वे, सारे आने नचना सारे आने गाना वे। এটা আকৌ পটিয়াব নেকি, খাই লৈ খাই যাব, তাৰপৰা পটিয়াব দি খা, বিয়াত নহয় খাবি বোলো একদম মুখে চুখে লগাই লগাই খাইছে দেখো। বেলেগ কথা গেছ, অ গেছ আমাৰ যেনে ইমান খাব নাপায়। মেহেন্দি আঁকিলে এইবাৰহে ফুলে আছিলে ধান নাই, খোপাত খোপাত ফুল, হাতত মেহেন্দি, একে ডাঙৰ যে চিনটো দি লৈছে আৰু। আৰু এইফালে মেহেন্দি আঁকি আছে পুৰা, আমিও আঁকিম লাহেকে দেই, মাৰ লগা থাকিব। তাৰপিছত এতিয়া আমি কাম এটা আছে কৰি লওঁ, তাৰপিছত আমিও আঁকি আহি আছোঁ। চব মেহেন্দি লোৱাত ব্যস্ত, এইফালে আমাৰ বাইদেউ মেহেন্দি দি আছে পুৰা, এয়া আমাৰ ভণ্টি, এয়া ভণ্টি চাওঁ মুখখন, আৰু এগৰাকী আমাৰ হাঁহি, কি কৈছাও হে। আৰু তলৰ পৰা গৈ একদম ওপৰ পালেগৈ, এয়া এইবাৰ আমাৰ ইন্দ্ৰাণী বাইদেউ লৈ আছে, চকু দেখিছে নে তাই। ইতিমধ্যে আমাৰ মেহেন্দি অঁকা হৈ গ'ল, আৰু এইফালে আমাৰ বাইদেউ শুকোৱা নাই, শুকাব আৰু। তাৰপিছত এতিয়া যাম ঘৰলৈ, অকণমান ময়ো আঁকি ল'লোঁ যিহেতু বিয়া। আৰু আজি ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ বাই বাই। ভূঁয়ে কইনে ভূঁয়ে চিহিয়াখনে মেহেন্দিটো দেখাই দিয়া আকৌ।